মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আমি সমান্তৰ প্ৰগতিৰ nতম পদ উলিওৱা সূত্ৰৰ সহায়ত a n d আৰু a n এইবোৰ কেনেকৈ উলিওৱা যায় সেইখিনি আমি আগৰ ক্লাছত আলোচনা কৰিছোঁ। সূত্ৰটো হ'ল প্ৰথম পদ যদি a হয় সাধাৰণতে d হয় তেতিয়াহ'লে nতম পদৰ সূত্ৰটো হ'ল a n equal to a plus n minus 1 into d। এই সূত্ৰৰ সহায়ত a n লাগিলে উলিয়াব পাৰোঁ, a লাগিলে পাৰোঁ, n লাগিলে পাৰোঁ, d লাগিলে পাৰোঁ। এই ধৰণে আমি অনুশীলনী 5.2 এক নম্বৰ অংককেইটা আমি ঠিক এইটো সূত্ৰ প্ৰয়োগ কৰি কৰিছোঁ। এতিয়া আমি আজি 2 নম্বৰ অংক চাম। 2 নম্বৰ প্ৰথম অংকটো কি আছে, তলৰ প্ৰতিটোৰে শুদ্ধ উত্তৰটো বাছি উলিওৱা আৰু কাৰণ দৰ্শোৱা। যে এটা সমান্তৰ প্ৰগতি এটা দি দিছে 10 7 4 এনেকৈ দিছে। ইয়াৰ 30তম পদটো দিছে 97 77 -77 -87। ইয়াৰ ভিতৰত কোনোবাটো নিশ্চয় হ'ব, আমি উলিয়াই চালে গম পাম। গতিকে আমি এইটো কৰিবৰ কাৰণে কি কৰিম, প্ৰথমতে a ইকুৱেল টু ল'ম, প্ৰথম পদটো হ'ল 10, d ইকুৱেল টু দ্বিতীয় পদৰ পৰা প্ৰথম পদ -10 -7 - 10 ইকুৱেল টু -3 আৰু a n ইকুৱেল টু nতম পদটো দিয়া আছে a n ইকুৱেল টু হ'ল সমান্তৰ প্ৰগতিটোৰ 30তম পদটো উলিয়াব হৈছে a n লাগে n ইকুৱেল টু 30, n ইকুৱেল টু 30। তেতিয়াহ'লে আমি a n ইকুৱেল টু a প্লাছ n মাইনাছ 1 ইনটু d এই সূত্ৰটো প্ৰয়োগ কৰি আমি উলিয়াব পাৰোঁ যে a ৰ মান 10, n ৰ মান হ'ল 30, 30 মাইনাছ 1 ইনটু d ৰ মান হ'ল আমি -3 পাইছোঁ। গতিকে 10 প্লাছ 29 ইনটু -3 ইকুৱেল টু 10 মাইনাছ প্লাছ মাইনাছ 3 × 27 3 × 6 8 87 মানে -77। গতিকে -77 টো চি নাম্বাৰ, ইয়াৰ অপশ্যন চি আছে। গতিকে আমি চিটো ক'ম যে চিটো ইয়াৰ এনচাৰ হয়। ঠিক এইধৰণে দ্বিতীয়টো অংক তোমালোকে কৰিবা। তাৰপিছত 3 নম্বৰ অংকত এনেকৈ দিয়া আছে, তলৰ সমান্তৰ প্ৰগতিসমূহৰ খালী ঘৰকেইটাৰ লুপ্ত পদসমূহ নিৰ্ণয় কৰা। কেইটামান ঘৰ খালী আছে, সেই লুপ্ত পদবিলাক আমি উলিয়াব লাগে। আৰু 2 নম্বৰ অংকটো যদি চাওঁ, প্ৰথম ঘৰটো খালী, দ্বিতীয় ঘৰটোত আছে 13, তৃতীয় ঘৰটো খালী আৰু শেষৰ ঘৰটো আছে 3 আছে। এতিয়া আমি এই খালী ঘৰটোত কি কি পদ বহিব সেইটো উলিয়াব লাগে। এতিয়া যদি প্ৰথমটোৱে খালী, গতিকে আমি এইটোৰ পৰা আমি আৰম্ভ কৰিব নোৱাৰোঁ, কাৰণ প্ৰথম পদটো ডাইৰেক্ট। গতিকে আমি এইটোকে প্ৰথম পদ বুলি ধৰিম, ইয়াৰ পৰা আমি চিজটো আৰম্ভ কৰিম। ইয়াৰ পৰা আৰম্ভ কৰিলে a ইকুৱেল টু 13, আৰু n ইকুৱেল টু ইয়াৰ পৰা আৰম্ভ কৰিলে 1 2 3 n ইকুৱেল টু 3। তেনে a n ইকুৱেল টু পদ কেইটা, এটা দুটা তিনিটা, শেষৰ পদটো হ'ল 3। গতিকে d টো উলিয়াই লওঁ আমি আগৰ, d ইকুৱেল টু y। a n ইকুৱেল টু a প্লাছ n মাইনাছ 1 ইনটু d ফৰ্মুলাটো ইউজ কৰি আমি প্ৰথমতে d মানটো উলিয়াই লওঁ। a n হ'ল 3, a ৰ মান হ'ল 13 প্লাছ n ৰ মান 3, 3 মাইনাছ 1 ইনটু d। 3 মাইনাছ 13 ইকুৱেল টু টুৱাইচ d, মাইনাছ 10 ইকুৱেল টু টুৱাইচ d, d ইকুৱেল টু হ'ব -10/2 ইকুৱেল -5। d মানটো পাম আমি -5। এইটো পদ পাব লাগিলে ইয়াৰ লগত -5টো যোগ কৰিব লাগিব, আৰু এইটো যিটো আগৰ পদ, গতিকে ইয়াৰ পৰা আমি কি কৰিব লাগিব, -5টো মাইনাছ কৰিব লাগিব। গতিকে এই প্ৰথম খালী ঘৰটো পাব লাগিলে, প্ৰথম খালী ঘৰটো হ'ব কি 13 মাইনাছ -5, আৰু এইটোৰ পৰা এইটো মাইনাছ কৰিব লাগিব। যদি দ্বিতীয় পদ সেইটো প্ৰথম পদ হয় তেতিয়াহ'লে এইটোৰ পৰা এইটো মাইনাছ কৰিলে আমি পাই যাম, সাধাৰণতে মাইনাছ কৰিলে। গতিকে 13 মাইনাছ প্লাছ 5 ইকুৱেল টু 18 হ'ব। এই খালী ঘৰটো হ'ব 18।
আৰু হেইটো পাব লাগিলে কি হ'ব 13 লগত -5 টো প্লাস কৰিব লাগিব দ্বিতীয় খালি ঘৰটো পাবৰ কাৰণে কি কৰিম 13 plus minus 5 equal to 13 minus 5 equal to 8 এইটো হ'ব 8 ঠিক এই ধৰণে আমি a n equal to a plus n minus 1 into d এই সূত্ৰটো প্ৰয়োগ কৰি এই খালি ঘৰবিলাক উলিয়াব পাৰোঁ নেক্সট আমি আৰু এটা অংক লৈছো sin অংকটো লৈছো sin অংকটো যদি চাওঁ আমি যে প্ৰথম ঘৰটোত আছে -4 -4 আছে তাৰ পিছত চাৰিটা খালি ঘৰ আছে চাৰিটা খালি ঘৰ আৰু হেকৰ আছে 6 এবাৰ আমি প্ৰথম ঘৰটো খালি নাই কাৰণ আমি a দুই ক'ব পাৰিম প্ৰথম পদ a = -4 n = কেইটা পদ হ'ল 1 2 3 4 5 6টা 6 a n = হেকৰ পদটো 6 আমি ইয়াৰ পৰা d উলিয়াই লওঁ মানে a n = a plus n minus 1 into d সূত্ৰটো প্ৰয়োগ কৰি আমি d মানটো প্ৰথমতে উলিয়াই লওঁ মানে a n হ'ল 6 a মান হ'ল -4 plus n হ'ল 6 minus 1 into d মানে 6 plus 4 equal to 5d 10 equal to 5d d equal to হ'ব 10 by 5 equal to 2 d মান পালো আমি 2 এবাৰ যেটো প্ৰথম পদটো আছে গতিকে 2 কৈ প্লাস কৰিব লাগে গোটেইটা পাই যাম গতিকে প্ৰথম খালি ঘৰটো পাব লাগিলে -4 plus 2 equal to -2 এটো -2 পালো আকৌ -2 লগত আকৌ 2 প্লাস কৰিলে 0 এটো হ'ব সেকেন্ড খালি ঘৰটো আকৌ 0 ৰ লগত 2 প্লাস কৰিলে 2 এটো হ'ব থাৰ্ড ঘৰটো আৰু 2 plus 2 equal to 4 এটো হ'ব এটো খালি গতিকে এই ধৰণে আমি খালি ঘৰবিলাক উলিয়াব পাৰো a n = a plus n minus 1 into d সূত্ৰটো প্ৰয়োগ কৰি এবাৰ নেক্সট এটা অংক লৈছো কোৱেশ্চন নম্বৰ 4 ইয়াত কৈছে 3 8 13 18 সমান্তৰ প্ৰগতিটো কোনটো পদ 78 এই n মানটো লাগিব এবাৰ 3 8 13 18 ইয়াৰে কোনটো পদ 78 হেডু দিছে তাৰমানে ইয়াত a হ'ল 3 d পাব লাগিলে 8 - 3 5 a n তো দিছে 78 n মানটো লাগে n = 4 যদি আমি একটা সূত্ৰকে প্ৰয়োগ কৰিম a n = a plus n minus 1 into d a n হ'ল 78 n মান 3 plus n মান 9 d মান 5 78 minus 3 equal to 5n minus 5 78 minus 3 was 75 minus 5 plus 5 equal to 5n 80 equal to 5n n equal to 80 by 5 equal to 60 তাহলে 16 টক পদটো 78 এই ধৰণে আমি উলিয়াব পাৰো এই অংকবিলাক কৰি চাবা তোমালোকে যথেষ্ট অংক আছে এই বাছি কিছু অংক দি আছো মই আৰু বাকিবোৰ তোমালোকে কৰিবা মই এইবিলাক মোৰ লগত শ্বেয়াৰ কৰিবা এবাৰ মই 7 নম্বৰ অংকটো লৈছো এটা সমান্তৰ প্ৰগতিৰ 11তম পদটো 38 আৰু 16তম পদটো 73 হলে 31তম পদটো উলিয়াব লাগে এতিয়া আমাৰ প্ৰথম পদটো নাই দ্বিতীয় পদটো নাই সাধাৰণতৰ নাই কেৱল মাত্ৰ কি কৈছে 11তম পদটো কৈছে 16তম পদটো কৈছে আৰু উলিয়াব দিছে 31তম পদটো গতিকে আমি ধৰি লওঁ এটা ধৰা হ'ল প্ৰথম পদ a সাধাৰণ অন্তৰ d প্ৰথম পদ a ধৰিলো সাধাৰণ অন্তৰ d ধৰিলো গতিকে nতম পদৰ সূত্ৰটো আছিল a n = a plus n minus 1 into d গতিকে 11তম পদটো a plus 10d 11তম পদটো বুলিলে n minus 1 11 minus 1 10d equal to কিমান দিছে 38 এটো নাম্বাৰ 1 কৰি আৰু কৈছে
16তম পদ a plus 15d equal to 73 এটো নাম্বার 2 করে a plus 10d equal to 38 কারণ 11তম পদ a plus 15d equal to 73 এটো 16তম পদ গলে ইয়াৰ পৰা আমি a আৰু d উলিয়াই লৈ আমি 31তম পদটো উলিয়াব পাৰো আমি যদি অপনয়ন পদ্ধতি ব্যৱহাৰ কৰো ইয়াত 1 - 2 কৰিলে a - a 0 হৈ গল 10 - 15 মানে -5d equal to 38 - 73 মানে 73 পৰা 38 টো মাইনাস কৰিব লাগিব 13 পৰা 8 গলে 5 হ'ল আৰু 6 পৰা 3 গলে 3 হ'ল -35 the d equal to -35 by -5 equal to 7 d মান 7 পাই গল তেতিয়াহলে আমাক লাগে 31তম পদ a31 equal to এর মানটো বহাই দিম এর মানটো বহাই নাই না এর মানটো লৈ লব লাগিব আমি d মানটো হে পালো এর মানটো লৈ লব লাগিব d মান 1 বহুৱাই দিলে কি পাম আমি a plus 10 into 7 equal to 38 a plus 70 equal to 38 গতিকে a equal to 38 minus 70 70 পৰা 38 minus কৰিব লাগে গতিকে 10 পৰা 8 গলে হয় 2 6 পৰা 3 গলে হয় 3 minus 32 a equal to minus 32 পাবো আমি এতে ইয়াৰ পৰা আমি কোনতম পদটো উলিয়াব লাগে 31তম পদ a31 equal to a whole minus 32 plus 31 minus 1 into d মান হল 7 গলে minus 32 plus 30 into 7 equal to minus 32 plus 210 the view কৰো আমি 10 পৰা 2 গলে 8 হল আকৌ 10 পৰা 3 গলে 7 হল 178 এটা আমাক কি উলিয়াব দিছিলে যে 31তম পদটো উলিয়াব দিছিলে 31তম পদ পালে আমি 178 ঠিক আছে আমি এইটো অংক দিলে তোমালোকক নেক্সট মই ইয়াৰ পিছৰ অংক দিম গতিকে আজিৰ ক্লাছটো মই ইমানটা সামৰিছো নেক্সট টাইম ইয়াৰ পিছৰ অংকবিলাক মই দি দিম হ'ব আজি কাৰণে সামৰিছো ধন্যবাদ